Hello everyone, I'm Rakesh. Welcome to another motivation channel. I am going to show you today. Today, the most important thing is Guwahati Rasgorod. The food is very good. The Rasgorod means most important thing. So, what most important thing is that I am going to show you. So, we are ready. We are going to go. We are going to go. তো বাটত আহি গাড়ি ৰখিছিল পুৰা হৰণ মাৰি তো ব্লক আজি অলপ গুৱাহাটীখন ঘূৰু আৰু বস্তুটা কিনি আনো মানে ভিন্দৰ দেউতাকো আহিব তো তেখেতক আনিব যাম কিন্তু লগতহে কায়ো নাই একলাকলি আৰু ইফালে দেউতা আগত বহি লৈছে তো ব্লক আৰু আজি অলপ ফুৰি আহো ব্লক আৰু আহি আহি প্ৰথমতে তেল দিব সোমালো সোমাই কিনে অলপ ইয়াক টেংকিটো ভৰ্তি কৰি লওঁ গাড়ীখনক যিহেতু অলপ দূৰ যাম তো গাড়ীখন ভাড়া কৰিয়ে লৈছোঁ বাৰু আমি ভাড়া কৰি আনিছোঁ তো এনেকৈ গৈ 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 আছোঁ আৰু পামেই আৰু তো গাইজ আজি অলপ ভয় চপাত দিম ব্লগটোত বেছিকৈ কাৰণ মই এনেকৈ ডাইৰেক্ট কথা পাতি কিনে লোৱা নাই কাৰণে তো এতিয়া চাওক জালুকবাৰী পালোঁ জালুকবাৰী পাই বঢ়িয়া কৰি বতৰটো অলপ হেনে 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 হেন ধৰণৰে মানে বৰষুণ দিব তেনেকৈ লাগি আছে তো খিৰিকীৰ কাষত বহি লৈছোঁ বহি লৈ কিনে বঢ়িয়াকৈ প্ৰাকৃতিক দৃশ্য সৌন্দৰ্য উপভোগ কৰি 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 এয়া গৈ পালোঁ খানাপাৰা তো জগলাবন্দৰ পৰা গাড়ী আহি ইয়াতে ৰখে তো দেউতাও ইয়াতে ৰখি থাকিলে যিহেতু একো মোবাইল চোবাইল নাই তেখেতৰ লগত তো তেখেতক এনেকৈ ৰিচিভ কৰিলোঁ তো এতিয়া তেখেতক উঠাই লৈ কিনে যাম ডাইৰেক্ট ৰাজগড়লৈ ব্লক আৰু এটা বস্তু বাহানিখিনি লৈ এনেকৈ যাই আছোঁ মনত চাওক পুৰা ভৰ্তি কৰি যে দুটা ধৰিব লগা হৈছে বাইদেউ পুৰা কিবাকিবি ভৰাই দিছে মনত একদম তো এনেকৈ খোজকাঢ়ি খোজকাঢ়ি দুটাৰ লগত যাই আছোঁ বৰষুণ যিহেতু দিব সোনকালে গাড়ীলৈকে যাই পালে হ'ল তো আগফালে চাওক এনেকৈ চববিলাক ৰাস্তা অলপ আজি অলপ সেনেকাই মানে মৰি আহিব যিহেতু গাড়ীটো উঠিলোঁ বৰষুণো দিছে যি কৈছিলোঁ সেয়াই হ'ল দেখিছে না কাৰণ বতৰটো বহুতেই বেয়া দেখিছিল নোৱাৰি তো ফটাফট আহি কিনে এতিয়া গাড়ী উঠিলোঁ গোটেইকেইজন তো এতিয়া যাই আছোঁ ৰাজগড়লৈকে বৰষুণ দি থাকিলে এনেকৈ কিন্তু ট্ৰেভেল কৰি কিবা মজাই বেলেগ সঁচা ক'লোঁ বহুতেই বেছি ভাল গাইজ অলপ অলপ বৰষুণ তো বৰষুণত এনেকৈ অলপ অলপকৈ জিকি আমি যাই আছোঁ দোকানবিলাক বিচাৰি তো গোটেইবিলাক দোকান খোলাই নাই যিহেতু এতিয়া বাজিল 9:30 তো চাওঁ কোনখন ভাল হয় তাৰমানে বস্তুটো ভালে ল'ব লাগিব তো দেখাই আছোঁ কি ল'ম আগতে দোকানখনত যাই লওঁ যাই কিনে মানে দাম দৰে যদি মিলে তাতে কি ল'ম ডাইৰেক্ট আগতে যাই লওঁ ৰ'ব চাওকচোন চব দোকান বন্ধ খোলাই নাই একো খোলা নাই আৰু এইফালে আজি বৰষুণ না চবে বাগান দি আছে খোলাই নাই তো লোকেশনত আহি পালোঁ কিন্তু দোকানেই খোলা নাই 10:00 বজাত খুলিব এতিয়াও মোটামুটি 10-15 মিনিট আছে এয়া ৰখি আছোঁ অলপ চাই যাওঁ ইয়াতেও কেনেকুৱা কি প্ৰাইচটো যদি মিলে পইচা পাতি যদি মিলে ইয়াৰ পৰাই লৈ যাম কিন্তু এইখন দোকানখন ডাঙৰ অলপ দেখিছে গীটাৰ হাউচ এই দোকানখন ডাঙৰ ভাইটি এজনে মোৰ লৈছে ইয়াৰ পৰা ইনষ্ট্ৰুমেণ্ট তো তাক সুধি কিনে আহিলোঁ আৰু বহুতকে ফোন কৰি আছোঁ কিন্তু চবে ৰিচিভ কৰা নাই কাৰণ বতৰটোতো জানেই আৰু উঠাই নাই কায়ো যি নহওক অলপ তেওঁ ৰখো ৰখি কিনে লৈ ল'ম প্ৰাইচ কিনে সুধি চাওঁ ভিতৰত খোলক আগতে সেইখন দোকান নুখুলিল সেইখন দোকান বহুত দেৰি হ'ব কাৰণ আমি যাব লাগিব তো বেলেগ এখন দোকানত আহি গ'লোঁ ওচৰত পিছতহে মনত পৰিল ইয়াৰে পৰা মই আগতে এটা এই কিবা এটা লৈছিলোঁ আৰু ইয়াৰে পৰা তো মনত পৰি কিনে দেখি কিনে এইখন দোকান খোলা দেখি ইয়াতে আহি গ'লি গ'ল আৰু দেউতাই এনে বহি থকা ইনষ্ট্ৰুমেণ্টটোৱে বাজি আছে এইটো ইটো ইনষ্ট্ৰুমেণ্টটো মই নাম কি নাজানো আপোনালোকে যদি জানে কমেণ্ট বক্সত জনাই দিবচোন তো এনেকৈ বজাই আছে তো সেই উপভোগ কৰি কৰি এতিয়া আহি পেলাই ফাইনেলি এইটোৱে হ'ল মেইন বস্তু যিটোৰ কাৰণে সুদূৰ চাইঘৰৰ পৰা আহিছোঁ কিনিব তো ইয়াক বঢ়িয়াকৈ এতিয়া পেকিং চেকিং কৰি লওঁ তো ফাইনেলি ফিক্স হ'ল তো দাম দৰটো এতিয়া অলপ মিলাওঁ মিলাই কিনে লওঁ লৈ কিনে ঘৰত যাই আনবক্সিং কৰিম তো এতিয়া ফটাফট বক্সটো ল'ব লাগে আৰু ভোকো লাগি আছে খাই লৈ চাউণ্ড টাউন চব চেক কৰি ল'লোঁ ভালকৈ কাৰণ বাৰে বাৰেতো অহা নহয় সেইকাৰণে তো এতিয়া পেকিং চেকিং কৰি লওঁ লৈ কিনে বঢ়িয়াকৈ বস্তুটো লৈ যাওঁ গাড়ীত তো দাম দৰ চাম দৰ মিলিল চববিলাক তো মিলি কিনে এনেকৈ বঢ়িয়াকৈ চিল পেক মাৰি দিলে তো এইখন হ'ল গেলেক্সি মিউজিক আপোনালোকে যদি কিবা মিউজিক ৰিলেটেড বস্তু কিনিব বিচাৰে তো ইয়াতে আহি ল'ব পাৰে কম দামত পাব তো যেতিয়া পে'মেণ্টটো কৰিব লাগে পে'মেণ্টৰ কাৰণে অলপ ওলাই আহিলোঁ চাওক ক'ত আছে এতিয়া পে'মেণ্টটো কৰি লওঁ কৰি কিনে যাম আৰু অনলাইন নহয় বোলে অনলাইনৰ অলপ প্ৰব্লেম আছে সেইকাৰণে অফলাইনে কৰিব লাগিব কেছ লগত নাই এতিয়া আগত যাই কিনে উলিয়াই লওঁ ৰ'ব এটিএম আছে কিন্তু কেছ নাই কেছ আছে কিন্তু এটিএম নাই মানে মাথা গৰম হৈ যায় দোকানবিলাক খোলা আৰম্ভ কৰিছে তো এই আৰু গুৱাহাটীখিনি ঘূৰিব লাগিব ফুৰিছে তো ব'লক এতিয়া যাওঁ যাই কিনে ইয়াৰ এই অনলাইনে পে' কৰোঁ পে' কৰি কিনে সোনকালে যাব লাগে আৰু ঘৰত দেৰিও হ'ল চলো ব'লক এতিয়া যাওঁ ঘৰত তো একদম ৰাতিপুৱাই যিহেতু আহিছিলোঁ তো সেইকাৰণে আৰু বেছি দেৰি কৰা নাই তো দাম দৰ চাম দৰ চব মিলিল বঢ়িয়াকৈ লৈ কিনে এতিয়া ডাইৰেক্ট যাই আছোঁ ঘৰলৈকে তো ৰাতিপুৱাৰ পৰিৱেশ অলপ এনেকুৱা ধৰণৰ চাওক তো পৰিৱেশ চাই চাই এয়া আহি পালোঁ আৰু আহি এতিয়া অলপ বিজয়নগৰত নামিলোঁ কালি তাৰমানে মামীৰ অলপ প্ৰেছাৰ ষ্ট্ৰক হৈ কিনে আই চি ইউত আছিলে তো তাৰে এটা খবৰ লৈ গ'লোঁ আৰু
আইকেনে আর ভিতর বেশি মানুষ যাব না জানা এই কারণে আর দেউতা মই এনেকে মাহতো আইছে মাহতে আছে বাৰু এতিয়া খবৰ ললো ঠিকই আছে মানে নরমেল আৰু আইছো আছে যদিও মাত কথা দিয়েছে তো হে এটা খবৰ লৈ গেলো তো বলক এতিয়া ঘৰ লৈকে যাও অলপ রেস্ট কৰো কিবা খাই লও বাহিৰত খাই লৈ কিনে ঘৰত যাই কিনে কথা পাতি আৰু এইখন হস্পিটেলত মই ৰখা হৈছে তো কাৰ কেতিয়া কি হৈ যায় কোনেও নাজানে তো ফাইনালি আহি গল দেউতাই আনবক্সিং কৰি আছে আৰু লগতে এটা বাহি ফ্ৰীতে দিলাক এইটো বাহি ফ্ৰীতে দিলে দিলে নহয় দিলা বাহি ফ্ৰীতে দিলা মানে কি আৰু এনে বাজে থাকো দেউতাৰ চখ জানে তো আৰু মিউজিকৰ লগত গোটেই কেইটা জড়িত আমি সকলোৱে কিন্তু এটা বস্তু কিবা লাগিল জানে না মই ইমান কেয়াৰলেছ বিজনৰ নগৰলৈকে শুনি আহিছোঁ হেডফোন মানে এয়াৰবাডছ গান কাণত আছিলে মোৰ গান শুনি আহিছোঁ এনিটাইম গান শুনি থাকোঁ তাতে আহি কিনে খবৰ ল'ব যাওঁতে হস্পিটেলত এটা এয়াৰবাডছ এৰি আহিলোঁ ক'ত পৰিল কোনো সেয়ে নাই পাত্তাই নাই ইমানেই কেয়াৰলেছ আগৰ এয়াৰবাডছযোৰ এনেকুৱাই হেৰাইছিল 1000 টকা পুৰা বাঁহ লাগি গ'ল একদম চোনা লাগি গ'ল যিয়ে নহওক ইয়াৰে পৰা এটা বস্তু শিকিছোঁ আৰু যে মানুহ কেয়াৰলেছ হ'ব নালাগে তো আগৰবাৰ আগৰযোৰ এনেকৈ হেৰালাক এইবাৰৰ যোৰো এনেকৈ হেৰালাক বহুত বেয়া লাগিল আহোঁতে আহোঁতে এইখিনিতেনো মানে হেৰাব পাৰি না আৰু উপায় নাই হেৰাব লগা আছিলে বাকী যি নহওক আনবক্সিংটো মই ভালকৈ কৰিম ডিটেইলছত ভিডিঅ' এটা বনাম ষ্টেঞ্জাৰটো মানে যিটো বস্তু আনিছোঁ তাৰে ডিটেইলছত মই এটা ভিডিঅ' বনাম নেক্সট ব্লগত পাই যাব তো আজিৰ ব্লগটো এইখিনি আছিল যদি ভাল পায় লাইক কমেণ্ট শ্বেয়াৰ কৰি দিব লগ পাম নেক্সট ভিডিঅ' তেতিয়ালৈকে টেক কেয়াৰ জয় হ'ম বাই বাই